এইটো আজি ফ্লিপকার্টৰ পৰা লৈছোঁ, ফাৰ্ষ্ট টাইম ফ্লিপকার্টৰ পৰা লৈছোঁ বস্তুটো। এইটো মই দেখাইছোঁ আপোনালোকক কি লৈছোঁ আজি, মই ফাৰ্ষ্ট টাইম ফ্লিপকার্ট লৈ আনবক্সিং কৰিম আমি। আনবক্সিংটো অলৰেডি কৰা গ'লে মোৰ এইটো এনেকৈ খুলি কিনে ইয়াত প্ৰাইচ কিমান আছে, প্ৰাইচ কিমান আছে ইয়াত $699, মই আনিছোঁ এইটো বস্তু, এইটো বস্তু ইয়াৰফোন, ইয়াৰফোন আনিছোঁ ইয়াত 1699 প্ৰাইজ ন, ইয়াত লিখা আছে কিন্তু মই লৈছোঁ 260 টকা, 259 ৰুপিজ লৈছোঁ।